মাটি অলপ লম বুলি মই লব পাৰা নাই, চৰকাৰে একো সুবিধা দিয়া নাই আমাক। হয় কিবা এটা সুবিধা দিলে, চুলি দাড়ি কটাই দিলে, টকা 500-200 দিলে, কাপোৰ দিলে, বাছ ভাল পাইছোঁ মই, খুব ভাল লাগিছে একদম। মই খুজি মেলি খাই আছোঁ। হয় আপোনাৰ নাম কি? মোৰ নাম ৰাজেশ ছেত্ৰী। এই মই সঞ্জীৱনী উঠাৰ আগফালে থাকোঁ। এখন চাইকেলখন মোক মানে কৰাই দিলে ৰঞ্জন দা, আমাৰ হয় ৰঞ্জন দা আৰু কেইবাটা লাগি দিছে মোক, এই সোণাৰী বাগান খুৰান সোণাৰী গাঁও ৰঞ্জন, সেইকেইটা লাগি মোক চাইকেলটো কৰাই দিলে। সেইটো ভাল লাগিছে মোক একদম, বঢ়িয়া ভাল পাইছোঁ মই। এই টকা দুখা দিছে এতিয়া মই গৈ মাক দি দিম, ভাল লাগিছে মোক। কাপোৰ দিছে, কাপোৰ দিছে, এযোৰ কাপোৰ দিছে, পেন আৰু স্পৰ্টিং এটা দিছে, ভাল লাগিছে মোক মানে। চুলিকেইটাৰি কাটি দিলে মাটি কৰি, এতিয়া মই আহিব নোৱাৰি, মই আহিব পাৰিছোঁ কাৰণে টমটম বাটতে দিয়া নাই, নহ'লে টমটম উঠাই আনিলে এই তেখেতকেইটা টমটমত উঠাই আনিছে, মোৰ পালটো চেছ, এতিয়া তেখেতে কি ক'ব ক'ব আৰু, সেয়াই আৰু।